In a big breakthrough, the Assam police seized heroin worth rupees 4.5 crore at Jorhat near Guwahati this morning. And acting on a tip-off, the Assam police seized the contraband from a truck coming from Manipur. Two persons have been arrested in connection with the case. Assam Chief Minister Himanta Biswa Sarma lauded the Assam police for its success and said that the war against drugs would continue till the menace is completely wiped off. ড্ৰাগছত এতিয়া খুব সম্ভৱ আমি 200 কোটিতকৈ বেছি ধৰিলোঁ আৰু এইটো অভিযান 5 বছৰ কন্টিনিউয়া চলিব যাতে অসমত যেতিয়ালৈকে ড্ৰাগছ নুপোৱা হৈ নাযায় Meanwhile, Commissioner of Police Guwahati Harmeet Singh briefed about the details of the seizure. Listen in. আপুনি সবে জানে যে আমাৰ ড্ৰাগছৰ এগেইনষ্ট যুদ্ধ চলি আছে আৰু CM sir has given a clarion call যে অসমক আমি একদম ড্ৰাগছ ফ্রি কৰি দিম সো উই আৰ ৱৰ্কিং টুৱৰ্ডছ আ ড্ৰাগছ ফ্রি আসাম আৰু সোসাইটিৰ আৰু আপোনাৰ বহুত সহায় আমি পাই আছো এটা ক্ৰেডিবল সোর্স ইনফৰমেশ্যন পোৱা গৈছিলে কালি লেট ৰাতি তাৰ পিছত বেছড অন দিছ সোর্স ইনফৰমেশ্যন ৰাতিপুৱা 4:30 মানত আমি নাকাটো লগালোঁ জোৰাবাট অপিৰ ওচৰত জোৰাবাট এৰিয়াত ৰাতিপুৱা আৰাউণ্ড 6:00 বজাত ৱাইল চেকিং অফ ভেৰিয়াছ ভেহিকলছ এণ্ড ট্ৰাকছ এটা ট্ৰাক পোৱা গৈছে MN049866 ইটো মণিপুৰৰ পৰা আহি আছিলে ইম্ফালৰ পৰা আৰু 60 পেকেটছ অফ হেৰইন তাত পোৱা গৈছে ৱেইং 660 গ্ৰামছ এই পেকেটকেইটাটো চ'প বক্সত সোমাই ৰাখিছে আৰু যিটো আমাৰ এঞ্জিন কভাৰ হয় তাত এটা ইঞ্জিন কভাৰৰ তলত লুকাই ৰাখিছে তেতিয়া নৰ্মেল চেকিঙত এইটো ধৰা নাযায় কিন্তু ইঞ্জিন যেতিয়া খুলিলে আমাৰ মানুহ তেতিয়া গম ধৰিলে আমাৰ জইণ্ট CP গুৱাহাটী আণ্ডাৰত এটা এণ্টি নাৰ্কটিক্স স্পেচিয়েল স্কোৱাড আমি গঠিত কৰিছোঁ এই স্পেচিয়েল স্কোৱাডটো এতিয়া কাম আগবঢ়াই আছে এপাৰ্ট ফ্ৰম দেট ড্ৰাইভাৰৰো তেখেতৰ লগৰ এটা মানুহ ধৰা পৰিছে ড্ৰাইভাৰৰ নাম আছে MD ৱাৰিছ হি থবল ডিষ্ট্ৰিক্টৰ আৰু এটা জেনিছন তেনেজাম হিয়ে থবল ডিষ্ট্ৰিক্টৰ দুটা ধৰা পৰিছে কেছ হেজ বিন ৰেজিষ্টাৰ্ড এট বশিষ্ঠ PS ৱাইড কেছ নম্বৰ 1533/21 আৰু এতিয়া বাকী লিংকেজেছ উলিয়াবলৈ বস্তুটো ক'ত গৈ আছিলে বিকজ দিছ ইজ পাৰ্ট অফ এন ইণ্টাৰষ্টেট ড্ৰাগছ ট্ৰাফিকিং নেটৱৰ্ক বস্তুটো ক'ত গৈ আছিলে কোন ৰেচিপিয়েণ্ট আছিলে গুৱাহাটী আছিলে না বাহিৰত যোৱা কথা আছিলে এইবিলাক কথা এতিয়া আমি তদন্ত কৰি আছোঁ Well, the Guwahati Police Commissioner also sought people's cooperation in its fight against drugs. Ekit dinot se in about the last 25 days mane we have caught more than a kilogram of heroin 12.5 kilograms of ganja more than 14,000 bottles of cough syrup and small amounts of cocaine you are all aware of for the first time cocaine was caught about 4 grams and other small amounts of brown sugar tar pisote we've also been going after illegal IMFL so about 250 cartons black black dharnor IMFL dhora hoise so the war on drugs is on and we must make a drugs free Assam ami saboke dhanyabad janaisu aur ako apnar madhyam thru moi samajok request korisu shraddhar raijok request korisu কে কিবা খবৰ পালে সৰু খবৰে হ'লে কাইণ্ডলি আমাক কণ্টেক্ট কৰক আৰু আমাক খবৰ দিয়ক আপোনাৰ নামটো আমি সদায় গোপনীয় ৰাখিম আমি কেতিয়াও আপোনাৰ আইডেণ্টিটিটো ডিছক্লোজ নকৰোঁ